ত' জয়ছৰৰ কি হ'ব তোমালোকৰ আশা তোমালোকে সকলো ভালে আছোঁ আৰু আগৰ কিনো ভালে থাকিবা ত' বহুত দিনৰ অসম পুলিচৰ ওপৰত ভিডিঅ' এটা লৈ আহিলো অসম পুলিচৰ ল'ৰা ছোৱালীখিনি আজি খবৰ ওলাই আহিলো তো ভাই শাসকল তোমালোকৰ প্ৰেক্টিছ কেনেকুৱা ধৰণৰ চলি আছে বত্ৰিছশ মিটাৰ কিমান টাইম লাগি আছে লং জাম্প কিমান ফোন মাৰি আছা বীম কিমানটা মাৰি আছা ত' কমেণ্টত জনাবা তো ভাই তোমালোকে যিমানখিনি কষ্ট কৰিছা না এই কষ্টখিনি কেতিয়াও বহুত বুলি নাপাবা কেতিয়াও এনেকৈ নকবা যে বহুত কষ্ট হৈছে নোৱাৰিমাও নেকি একচুৱেলি তোমালোকে কষ্ট হৈছে সেইখিনি মই অনুভৱ কৰিব পাৰোঁ ৰাতিপুৱা চাৰিটা বজাতে উঠি ফিল্ডত গৈ কিনে পিছত টায়াৰটো বান্ধি লৈ কিনে বত্ৰিছশ মিটাৰ ৰানিং কৰা তাৰপিছত আকৌ লং জাম্প মাৰা বিম মৰা নিজৰ কাৰণেতো কষ্ট কৰাই যায় লগৰকেইটাক যজ দিলে আকৌ সিহঁতক দেখাবৰ কাৰণে এক্সট্ৰাকৈ কষ্ট কৰিব লাগিব তাৰপিছত আকৌ ঘৰত আহি কিনে বেঙেনা পোৰা দি কিনে ভাতকেইটা খাই কিনে আকৌ কামে পানী ওলাই যাব লাগিব দিনটোৰ কাৰণে সিহঁতি আকৌ কামৰ পৰা আহি কিনে ৰিটেনৰ কাৰণে প্ৰেক্টিচ কৰিব লাগিব এই কষ্টখিনি অনুভৱ কৰিব পাৰোঁ কিন্তু কষ্ট কৰিব লাগিব ভাই মুখখন চাই কিনে কোনো চাকৰি নিদিয়ে ত' ভাই অসম পুলিচৰ চাকৰি এটা ল'বৰ কাৰণে সেইখিনি কষ্ট কৰিবই লাগিব যদি তোমাৰ ৰাইজে ৰানিং হোৱা নাই না তেনেহ'লে ওচৰত যদি বিল আছে নদী আছে তাৰ কাষত বালি থাকে বালিত যোৱা বালিত প্ৰেক্টিচ কৰা ৰ'দত দৌৰা তেতিয়া তোমালোকৰ ভালকৈ প্ৰেক্টিচ হ'ব এনেকৈ চেয়াত দৌৰি কেনে ৰাতি দৌৰি কেনে এনেকৈ হেৰি কৰিলে প্ৰেক্টিচ নাবাঢ়িব তোমালোকৰ যিটো ৰানিং আছে সেইটোৱে থাকিব যদি ৰানিং বঢ়াব বিচাৰিছে তেনেহ'লে ৰ'দত প্ৰেক্টিচ কৰা বালিত প্ৰেক্টিছ কৰা পিছফালে টায়াৰ ৰান্ধিলে প্ৰেক্টিচ কৰা তেতিয়া তোমালোকৰ ৰানিঙৰ স্পীড বাঢ়িব তো আৰু কিছুমান এনেকুৱা ল'ৰা ছোৱালী আছে যাই এইকেইটা দিন চকুত টোপনি নাই সি ৰাতিপুৱাও প্ৰেক্টিচ কৰিব যায় দুপৰীয়াও প্ৰেক্টিচ কৰিব যায় সন্ধিয়াও প্ৰেক্টিচ কৰিব যায় আৰু তাক তোমালোকে কি বুলি কোৱা তোৰ বেমাৰ হ'ব ভাই পাগল হৈছা নেকি কিন্তু নহয় ভাই ফৌজি চাকৰি কৰিবৰ কাৰণে না তোৰ পাগল হ'বই লাগিব তো আৰু এটা মোৰ এক্সপিৰিয়েঞ্চো ভাল হ'ব ক'ম আৰু ত' মই যেতিয়া ৰানিং কৰি আছিলোঁ ইণ্টাৰভিউৰ কাৰণে ত' সেইখিনি টাইমত মই কেতিয়াও কাকো কাটিব দিয়া নাছিলোঁ মই স্পীড গৈ আছোঁ বা মোক পিছফালৰ পৰা কোনোবা এটা কাটিব আহি আছে মই তাৰ লগে লগে স্পীড বঢ়াই দিওঁ তাৰ লগে লগে দৈ থাকোঁ আৰু কেতিয়াও ৰখি নিদিওঁ সি নৰখালৈকে মানে তোমালোকৰ এইটো কথা ক'ব বিচাৰিছোঁ কেতিয়াও কাটিব নিদিবা তোমাক কোনোবা কাটিব আহিছে তাৰ লগে লগে ৰানিং কৰা বা তাত থাকি আগত যাবৰ কাৰণে চেষ্টা কৰা সি এনে শ্ল' হৈ যাব তোমাক যদি এনেকৈ কাটি যাবৰ কাৰণে দিয়া না তোমাৰ মটিভেশ্যন লেভেলটো কমি যাব তোমাৰ স্পীডটো কমি যাব সেইটো কাৰণে কেতিয়াও কাকো কাটিব নিদিবা কোনোবা কাটিব আহিছে ঘোঁৰা দৌলকাই দিয়া আৰু এটা দম এটা থাকিব লাগিব কেতিয়াও ৰখি দিব নালাগিব ৰখি দিব মন যাব মনটোৱে কৈ থাকিব আৰু নোৱাৰোঁ আৰু ৰখি দিয়া ৰখি দিয়া কিন্তু ৰখা নহ'ব ভাই দৌৰিবাই লাগিব দৌৰিব লাগিব এক্সট্ৰা এক্সট্ৰা এটা মন ৰখাব লাগিব তোমাৰ মনটোৱে তোমাক সদায় ডিমটিভেটে কৰি থাকিব মনটোৱে কেতিয়াও কষ্ট কৰিব নিদিয়ে তুমি এক্সট্ৰাকৈ এটা নিজৰ মন এটা বনাই ল'ব লাগিব যে নহ'ব ভাই তোৰ কথা নুশুনো মই মই দৌৰিমেই ইয়াক মই কাটিছো না অলপ আগত যায় যদি মই ৰখি দিওঁ না ই মোক লাজ দিব ত' ভাই মই তোৰ কথা নুশুনো মই দৌৰিমেই মই ইয়াত থাকি আগতে থাকিম সদায় মটিভেশ্যন নিজে নিজকে কৰিব লাগিব দৌৰা টাইমত তো চব ল'ৰাৰ সমান নহয় কিছুমান ল'ৰা কি থাকে বহুত স্পীড দৌৰি থাকে বহুত টাইম লং ৰানিঙতো বহুত স্পীড ৰানিং কৰি থাকিব পাৰে মানে তো দেখিলে আমাৰ এনেকুৱা লাগে কেনেকৈ বা ৰানিং কৰি থাকি ইমান টাইম কেনেকৈ ৰানিং কৰিব পাৰে যিমান দৌৰি থাকি ইমান স্পীডটো বাঢ়িয়ে গৈ থাকে তো আমি তেনেকৈ কোৱা মই কৈ থাকোঁ তো ভাবোঁ কেনেকৈ দৌৰে তো তাৰো ভাগৰ লাগে তাৰো ৰখি দিব মন যায় কিন্তু তোমালোকে এইবিলাক কথা যে পাতি থাকা না তো তাই সি এটা গম পাই থাকে এটা অনুভৱ এটা হৈ থাকে ইহঁতে মোক চাই আছে ৰানিং কৰি থাকা ইহঁতে মোৰ কথা পাতি আছে তো সেইটো এটা মটিভেট সেইখিনি মটিভেটতে সি ৰানিং কৰি আছে ভাগ মিলখা ভাগ ফিল্মখন নোচোৱা ল'ৰা ছোৱালী কোনো নাই সকলোৱে চাইছা আৰু চোৱা নাই যদি চাই ল'বা এবাৰ তো মই যেতিয়া ৰানিং কৰোঁ না ৰানিং কৰা টাইমত মোৰ চকু আকৌ সদায় মিলখা সিং ভাঙি থাকে তোমাক সদায় নিজকে মিলখা সিং নিচিনাকৈ ভাবি কিনে ৰানিং কৰোঁ তেতিয়া কি হয় এটা জ'চ এটা আহে মানে নিজৰ ভিতৰতে এটা বহুত মানে বহুত ডাঙৰ এটা জোচ এটা আহে কাৰণ মিলখা সিঙে কেতিয়াও হাৰাটো মঞ্জুৰ কৰা নাছিলে সি কেতিয়াও হাৰিব বিচৰা নাছিলে আৰু সেই জ'চটো তোমাৰ গাত যেতিয়া আহিব না ত' তোমাক কোনো আৰু বাধা দিব নোৱাৰে তো অসম পুলিচৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে মই ভগৱানক সদায় প্ৰাৰ্থনা কৰোঁ তোমালোকে যদি আৰু কষ্ট কৰিব পাৰা তোমালোকৰ প্ৰেক্টিচ যদি আৰু দুগুণ হৈ যায় আৰু তোমালোকে ভালকৈ প্ৰেক্টিচ কৰা বা চাকৰিটো লৈ ল'বৰ কাৰণে চেষ্টা কৰা নিজৰ ঘৰখনৰ ফালে এবাৰ চোৱা নিজৰ দেউতাৰ হাতখনৰ ফালে এবাৰ চোৱা দেউতা কপালখনৰ ফালে এবাৰ চোৱা কষ্ট কৰি কৰি কোলা পুৰি যোৱা কপালখনৰ ফালে এবাৰ চোৱা মাফালে এবাৰ যোৱা নিজৰ ঘৰখন এবাৰ চোৱা তো চাই কিনে কষ্ট কৰা এইবিলাক ছোৱালীৰ পিছত ঘূৰি কিনে লগৰ সমনীয়াৰ লগত ঘূৰি কিনে টাইমিং বৰবাদ নকৰিবা দ' অকণমান কষ্ট কৰা চাকৰিটো লৈ লোৱা এইটো তোমালোকৰ লাকি চান্স আৰু নেক্সট টাইম অসম পুলিচৰ ভেকেঞ্চি বহুত দেৰিকৈ আহিব সোনকালে অহাৰ কোনো চান্সেই নাই তো এইবাৰ তোমালোকৰ লাকি চান্স এটা আছে চাকৰিটো ল'বৰ কাৰণে বহুত ল'ৰা ছোৱালী এটা সপোন হৈ গৈছে অসম পুলিচৰ ড্ৰেছযোৰ এবাৰ পিন্ধিমে বুলি তো ভাবিছা যদি ভাইসকল পিন্ধাই বা কষ্ট কৰা চাকৰিটো লৈ লোৱা ইউনিফৰ্মযোৰ পিন্ধি লোৱা ত' আজিৰ ভিতৰত তোমালোকক সমাপ্ত কৰিছোঁ জেহিন